আজি হৈছে ব্লেক ফ্ৰাইডে কালি আছিলে নৱেম্বৰ মাহৰ শেষৰটো বৃহস্পতিবাৰ অৰ্থাৎ থেংকছ গিভিং ডে আছিলে আৰু থেংকছ গিভিঙৰ পাছৰটো দিনতে ব্লেক ফ্ৰাইডে ইয়াতে পালন কৰা হয় ব্লেক ফ্ৰাইডেত মানে বহুত ডিছকাউণ্ট দিয়ে নমস্কাৰ প্ৰিয় বন্ধু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ তৃষ্ণালী ভ্লগলৈ আহক তেতিয়াহ'লে আজি কি বজাৰ কৰোঁ চাব আমাৰ লগত আৰু ঢেৰ মানুহ আজি পূৰা ওলাই আহিছে চাওক ধুনীয়া মুৰাল অঁকা আছে এইফালে বায়ু পংকজ বহুত দেৰি লাগিলে আমাৰ পাৰ্কিং বিচাৰোঁতে বহুত দেৰি মানে কিন্তু চব মানুহ ওলাই আহে আজি দিনটোত কম দামত বস্তু পায় কাৰণে বাই বহি আছে আৰু চব কিমান ডিছকাউণ্ট দি আছে কাৰ্টাৰত সোমাইছোঁ 50% সেইফালে 60% অফ দি আছে পূৰা অফ আৰু এইবিলাক $10 কাৰ্টাৰ কমত পাইছে ন এতিয়া কিমানত পাইছে $10 ইমান কম দামত কাৰ্টাৰত এখন কাৰ্টাৰ চব ঘৰত পিন্ধিবলৈ আৰু $5টো দি আছে ইমান সৰু ল'ৰা ছোৱালীৰ ড্ৰেছ ইমান ভিৰ পংকজে এইফালে বিলিং কৰি আছে মই ৰৈ আছোঁ এইফালে অল্ড লিমিট সোমাইছিলোঁ কিন্তু ইমান দীঘলীয়া লাইন নহয় মানে বিলিং কাউণ্টাৰত গতিকে বস্তু লৈ লাভ নহ'ব বহুত দেৰি ৰ'ব লাগিব 2 ঘণ্টামান গতিকে অল্ড লিমিট বস্তু নিকিনিলোঁ এতিয়া এইফালে যাওঁ জোতা জেকেট কি পাওঁ কিনোগৈ এয়া হৈছে লিজেণ্ডছৰ ফেক্টৰী আউটলেট সেইটো ইমান ধুনীয়া ষ্টেচু এটা বনাই থোৱা আছে বৰ ধুনীয়া এডিডাছত চোৱা কিমান দীঘলীয়া লাইন ৰ'বই নোৱাৰি তাতে যাব নোৱাৰি মানে ভিতৰত ষ্ট'ৰৰ ভিতৰত সোমাবৰ কাৰণে লম্বা লাইন যোৱা বছৰটো দৌৰবাষ্টাৰ নহ'লেই ব্লেক ফ্ৰাইডে ক'ভিডৰ কাৰণে 2019ত কিন্তু আমি আহিছিলোঁ লিজেণ্ডছতে আহিছিলোঁ ন ভিডিঅ'টো আছে কিন্তু আপোনালোকৰ কাৰণে লিংকটো দি দিম চাব পাৰিব কি বজাৰ কৰিছিলোঁ সেইবাৰ চাওক না খোজকাঢ়িবলৈ জেগা নাই কিমান মানুহ ধুনীয়াকৈ বনাই থোৱা আছে খ্ৰীষ্টমাছ ট্ৰিজোপা আৰু আমি বেছি বজাৰ কৰিব পৰা নাই কিয়নো ইমান মানুহ নহয় বহুত ভিৰ ষ্ট'ৰত সোমাবৰ কাৰণে দীঘলীয়া লাইন গৈ আছোঁ এতিয়া আৰু ক'ত সোমাব পাৰোঁ চাওঁ এইফালে আমি ৰৈ আছোঁ এডিডাছৰ কাৰণে প্ৰকাণ্ড দীঘলীয়া লাইন গৈ আছোঁ এতিয়া ভিক্টৰি চিক্ৰেট সোমালোঁ তাততো মই বিলিঙৰ কাৰণে 1 ঘণ্টা ৰৈছোঁ সিমানেই দীঘলীয়া লাইন ভিতৰত ভিডিঅ' নকৰিলোঁ আৰু থেংক ইউ চব বজাৰ কৰি আছে ৰাইজে আমাৰ কেইঘণ্টা 4 ঘণ্টামান হ'লনে 4 ঘণ্টা হ'ল যামগৈ আৰু অলপ পাছত ভাগৰ লাগিছে কি হৈছে নেকান্দে গুড বয় নেকান্দে বায়ুৰ কাৰণে বস্তু কিনা হ'ল আমাৰ কাৰণে কিনাই নাই ৰ'বা ল'ম এইফালে এডিডাছ পুৰা লম্বা লাইন ইয়াত বিলিঙত ডিছকাউণ্ট চলি আছে 40% 50% up to 60% স্কেল কৰ্চত কিমান লম্বা লাইন বহুত দীঘলীয়া লাইন সোমাব নোৱাৰি ইমানেই ডিছকাউণ্ট দিছে আৰু এইফালে পৰা লাইটছবিলাক জ্বলাই দিলে খ্ৰীষ্টমাছ লাইট খ্ৰীষ্টমাছ ট্ৰিজোপা ধুনীয়া লাগিছে কি ধুনীয়া আচলতে ইয়াতে আহিবলৈ হ'লে সোনকালে আহিব লাগে আমাৰ দেৰি হ'ল অহা চাওক লাইটছ চব পূৰা মাৰ্কেটিঙত ব্যস্ত বজাৰ কৰাত ব্যস্ত 9টা বজাত বন্ধ হ'ব ইতিমধ্যে 5:30 হ'লেই আবেলি আমি আৰু এখন ষ্ট'ৰত সোমাম তাৰপৰা আমি যামগৈ চাওক লাইট চাওক পংকজ আৰু বায়ু ৰৈ আছে আমি যাওঁ টমি হিলফিগাৰত সোমাওঁ তাৰপৰা আমি যামগৈ আমি যাওঁ ন টমি হিলফিগাৰত সোমাওঁ যাওঁ নেকি এডিডাছৰ বস্তু ল'লোঁ বেবী বায়ু লুক ইমান ধুনীয়া খ্ৰীষ্টমাছ ট্ৰি ন ইমান ধুনীয়া খ্ৰীষ্টমাছ ট্ৰিজোপা ৰাইট বহুত ধুনীয়া লাগিছে ন আৰু এইফালে লিখা আছে মেৰী খ্ৰীষ্টমাছ মানে পৰা ফটো উঠি আছে সেয়া মেৰী খ্ৰীষ্টমাছ বাই লুক নাইকিত এতিয়াও চাওক ৰাতিলৈকে পূৰা লম্বা লাইন আমিতো সোমাব নোৱাৰোৱেই মুস্কিল সোমোৱাটো এডিডাছত কিবাকৈ সোমালোঁ আৰু অলপ দেৰি লাইন পাতি সেয়া চাওক কি লম্বা লাইন এতিয়া ঠাণ্ডা ইয়াৰ পৰা লাইন বায়ুৰ ষ্ট'ৰৰ পৰা ভৰি আছে আমাৰ বজাৰেৰে খ্ৰীষ্টমাছ ট্ৰি এতিয়া আমি গৈ থাকোঁ ন বায়ু এতিয়া আমি গৈ থাকোঁ আজি আমাৰ শ্বপিঙৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কাইণ্ডলি জনাব যদি ভাল পাইছে কাইণ্ডলি লাইক এটা কৰিব আৰু প্লিজ কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰিব কিন্তু মোৰ চেনেলটো তৃষ্ণালী ভ্লগ প্লিজ ৰাইট বায়ু চব ফটো উঠি আছে ধুনীয়া হাই ৱাও মিউজিক ফাইনেলি
বাই বাই আমি যাওঁ ঘৰলৈ Do you want to know?